কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম ৰাম ৰাম। জয় গুৰু শংকৰ সৰ্বগুণাকৰ যা কেৰি নাহি কেও পাম তো হাৰি চৰণ কৰে নশত কৌটি বাৰ এক কৰোহ প্ৰণাম বাৰ এক কৰোহ প্ৰণাম। ওম নমো ভাগৱতী বসুদেৱায়। অষ্টম স্কন্ধ অমৃত মথন ছবি। শুনা সবে সবাসদ মহাভাগৱত পদ কৃষ্ণ কথা জগততে সাৰ। তৈৰ হন্তে পলাই পাপ পায়া আতি সুদি তাপ জৈত হৰি কথাৰ প্ৰচাৰ। একথাই হুয়া আশী কান্দে মহাপাপ ৰাশি। এবে আমি কৰো কোন কাম আশা কলৈ যাত্ৰা তথা জৈত নাহি হৰি কথা যেহেননো শুনো হৰি নাম। দেৱতাৰ তুতি বাণী শুনি পাছে চক্ৰ পানী। গৰুৰ স্কন্ধত আৰোহিলা শংখ চক্ৰ গদা পদ্ম ধৰি নকৰিয়া সদ্ম। প্ৰত্যেকে দেৱক দেখা দিলা সহস্ৰ সূৰ্যৰ জ্যোতি জ্বলে যেন দেহাৱাতি। চক্ষুত লাগিল আশী ধ্বনি তিৰিমিৰি দেখি দেৱে নকলন্ত কাকো কেৱে। দিশ পাহনম নিধৰণী অতি চমৎকাৰ দেখি মুদিলন্ত দুয়ো আখি। কতক্ষণে ভয়লা চিত্ত থিৰ মাধৱৰ দায়াতৰে দেৱ সমে সৃষ্টি কৰে। দেখিলন্ত বিষ্ণুৰ শৰীৰ মৰকত শ্যামতনু ভ্ৰৱযুগ যেন ধেনু। ৰুচিকৰ কমল লোচন অৰুণ অধৰ কান্তি। দশন মুকুতা কান্তি নাহাতিল কুসুম সোহন। নীল আকুন চিতকেশ ত্ৰৈলোক্য মোহন বেশ।
মাথে ৰত্ন কিৰীটি উজ্জ্বল সুন্দৰ কৰ্ণৰ তলে মকৰ কুণ্ডল জ্বলে যেন দুই ৰবিৰ মণ্ডল ভুজংগম অংগ প্ৰায় সুবলিত চাৰিঠাই কেউৰ কংকন কৰে কান্তি কৰ নৱ কিশলয় সুদীৰ্ঘ আঙ্গুলি ছয় নখচাৰু চন্দ্ৰমাৰ পান্তি অধৰি আছা চাৰি অস্ত্ৰ শৰীৰত পীত বস্ত্ৰ মেঘে যেন বিজুলী প্ৰকাশে কণ্ঠত কৌস্তভমণি অভিনৱ সূৰ্য যেনি প্ৰভাতে উদিত হুয়া সুবিপুল বক্ষস্থলে বিচিত্ৰ শ্ৰীবক্ষজলে মেঘ যেন বলুকাৰ পান্তি হিয়ে লক্ষ্মী দিলা দেখা যেন সুবৰ্ণৰ ৰেখা হৃদয় মধ্যত কৰৈ কান্তি কতি দেশ দেখি সৰু কৰি কৰ সম উৰু পাৱনৱ পংকজ সমান পৰম নিবিড় মনে হৃদয়ত সৰ্বক্ষণে যাক যোগী জনে কৰে ধ্যান দিব্য গজ মুকুতাৰ হৃদয়ত দোলে হাৰ কংকালত ৰত্নৰ মেখলা চৰণ কমল মাজে ৰত্নৰ নূপুৰ বাজে আজালনুলম্বিত বনমালা ইন্দ্ৰধনু সম শোভে তাতে মধুগন্ধ ভোগে লোভে অনেক ভ্ৰমৰে কৰে কান্তি চক্ৰ গদা আদি কৰি অস্ত্ৰ শবে মূৰ্তি ধৰি সেৱা কৰি আচৈ চতুৰ্ভীতি মাধৱৰ দেখি ভাব সবে সিহৰাইলা গাব বাঢ়ি গৈলা কতিপয় ভুৰি ব্ৰহ্মা সমেত দেৱগণে পৰম সন্তুষ্ট মনে প্ৰণামিলা দণ্ডৱতে পুৰি কীৰ্তনজলি হুয়া উঠি ত্ৰিদশে সহিতে তুষ্টি দুনাই তুতি বোলৈ সৃষ্টি কৰ নমো নমো নাৰায়ণ নিৰঞ্জন নিৰাকাৰ সংস চক্ৰ গদা পদ্মধৰ তুমি জগতৰ আশী তুমি আছা সৃষ্টি ৰাখি ব্যাপী আছা সকলে সংসাৰ
দানৱৰ নাশ হেতু তুমি সি গৰুৰ কেতু বাৰে বাৰে ধৰায় অৱতাৰ ব্যাপী আছা তুমি দেৱ তোমাক জানে কেব মায়ায়ে মোহিত সৰ্বজন চৰাচৰ ব্ৰহ্মময় তত্ত্ব কেহো নজানয় বিচাৰত পাৱে জ্ঞানী জন মই ব্ৰহ্মা এন্তেহৰ সুৰপতি পুৰন্দৰ আনুজত ত্ৰিদশ সমাজ তজু অংগে ভৈলু জাত যেন ধূম্ৰ অসংখ্যাত অগতি অগণিত হন্তে হৈ বাজ দেখিলো তোমাৰ পাৱ এৰাইলো সন্তাপ ভাৱ আবেশে শৰীৰ ভৈল জুৰ যেন বন হস্তি ছয় এৰাই দাবানিগ্ন আদাবাগ্নি ভয় গংগাৰ জলত দিয়া বুৰ আমি সবে দেৱ ৰাখি তোমাৰ চৰণে আখি যি কাৰণে পখিলো হৰণে আউৰ কি তোহমাত বাজ আশা হৃদয়ৰ ৰাজ হৃদয়ৰ মাজ জানিহিত চিন্তা নাৰায়ণে ভকতক কৰা দায়া কটাক্ষ নয়নে ছায়া পুৰীয়োক মনৰ বাঞ্ছিত বুলিও উপায় আবে আমি যত দেৱ সবে যেন মতে বসন্ত পুৰিত দেৱতাৰ তুতি শুনি মেঘৰ গম্ভীৰ ধ্বনি মাতিলন্ত ত্ৰিজগত পতি শুনা ব্ৰহ্মা শুনা হৰ শুনা দেৱ নিৰন্তৰ মোৰ বচ নকৰাউতি পৰাক্ৰমে কোনে কেনে ফল বুদ্ধিৰে পৰম বল জ্ঞানী সবে হেন সে কহন্তি তুমি সব বৰ ক্ষীণ যুজৰ নুহিকে দিন দৈত্য এৰে হুয়ো সমৱন্তি আপদৰ বুজ ভাৱ সাগৰ পখালি পাওঁ আতন কৰিবা কি লাজ থাকিও দুখক সহি শত্ৰুকো কান্ধত বহি সাধিও আপোনাৰ
মোৰ বাক্য মনে ধৰি চাকন্ত সুকন্ত কৰি দৈত্যৰে হৈয়ে থান মই হৈব পৰিপন্থী ক্ষীৰসাগৰ ৰসমুঠি দুৰ্লভ অমৃত কৰা পান দুৰ্বাসাৰ জানি কষ্ট জীৱা লক্ষ্মী ভৈলা নষ্ট দুনাই তেহু হৈবা হেন জানি বাসুকিক কৰা জৰি উভাৰি মন্দৰগিৰি সাজিও মথনি দণ্ডিয়ানি দেৱে দৈত্যে সাজু হুই সাগৰ মথিবা দুই অমৃতকো পাইবা শংকা নাই দৈত্য দুখ পাইবে মাত্ৰ অমৃতৰ হৈবা পাত্ৰ তুমি হব মোৰ উপায় শুনা আৰু আখৰিন দিশ কাল কুট নামে বিষ প্ৰথমতে উঠিল হব সচলে তাক নদৰিবা কেবে পান কৰি মহাদেৱে তাৰি অন্ত তাক যোগ বলে জীৱা উঠে বস্তু যত মোহ নকৰিবা তাত দৈত্যুৱেৰে নলগাইবা দণ্ড প্ৰীতি কৰি সাধা কাজ প্ৰীতি বৈশ্য হৈৰাজ কণ্ডলত পৰে নাহি মন্দ লোভ মোহ ক্ৰোধ কাম আক কৰি উপাসাম তেবে সে সিজিবে প্ৰয়োজন শুনিবা আহমাৰ বুদ্ধি হৈবে মনোৰথ সিদ্ধি কৰিও ক অমৃত মথন নমো দামোদৰ জগতৰ বিঘিনি হৰ ভকত অভয় দাতা দেৱ কৃষ্ণৰ কিংকৰে কবি শংকৰে ৰচিলা ছবি হৰিৰ চৰণে কৰি শুনি সৰ্বজন কৰি সাৱধান মন মহাভাগৱত কথা সাৰ আন কথা পৰিহৰি ডাকি বোলা হৰি হৰি হৌক কোটি পুৰুষ উদ্ধাৰ হৰি ৰাম